অ ভাই ৰুল মোৰ চুলিখিনি কাটিব হৈছে নেকি অ হৈছেতো আকৌ ক'ত কাটোম বাৰু মোৰ জনাই ভাল নাই দেখোন এই এখন এতিয়া নতুনকৈ খুলিছে নহয় ক'ত খুলিছে এই পুলিচ ষ্টেচনৰ মুখ আগত আমাৰ এ টি এমটোৰ ওপৰত অ হয় নেকি অ তেনে বল গৈ থৈ কাটিম এইফালে দেখিছে পুলিচ থানাখন এইফালে আছে আৰু এইটো হ'ল আমাৰ হেয়াৰ এণ্ড বিউটি আৰ্টিষ্ট ইউনিক চেলুন তোৰ ওপৰত আছে চেলুনখন বলক ভিতৰত গৈ দেখাই আছো ওপৰৰ পৰা এটা ভিউ দেখিব পাইছে এইটো হ'ল ধুনীয়াকৈ চেলুন আৰু এইফালে ভিউ এটা চাই লওক আহি পাই গ'লে বলক এতিয়া ভিতৰত সোমাই লওঁ ত' ভিতৰত এতিয়া মানুহ অলপ ভৰি আছে এইফালে চুলি কাটিব এতিয়া আৰু এইফালে আমাৰ অনাৰজন এইফালে এজন দাদা আছে চুলি কটা মানে চুলি কাটিব ত' এতিয়া দাদাক মই কথা সুধিব বিচাৰিছোঁ লোকেশ্যনটো ফাৰ্ষ্টখন কৈ দিবচোন লোকেশ্যনটো আপোনাৰ পুলিচ ষ্টেচনৰ সমীপতে ইন ফ্ৰণ্ট অফ চাৰ্কেল অফিচ আৰু ইয়াত মানে আপোনাৰ কি কি ফেচিলিটি ইয়াত পোৱা যাব মানে বেছিকৈ আপোনাৰ আমাৰ জেন্ছৰ কেমিকেলছ আৰু কালাৰ আৰু হেয়াৰ কাটিঙৰ উপৰিও আমি এতিয়া বৰ্তমান লেডিজৰো কালাৰ কেমিকেলছ কাটিং এইবিলাকো কৰি আছোঁ আমি যেতিয়া চিন্তা কৰিম এতিয়া ফেচিয়েল ফেচিয়েলৰ কাৰণে যিহেতু অকণমান আৰু মডিফাই কৰিব আছে যিহেতু বিল্ডিংটো কনষ্ট্ৰাকশ্যন হৈয়ে আছিলে কমপ্লিট পোৱা নাই আমি তাৰ কাৰণেও চিন্তা কৰি আছোঁ সেইখিনিও কৰা হ'ব বহুত সোনকালেই হ'ব আৰু যিবিলাক মডাৰ্ণ কিছুমান আহি আছে ধৰক হাইড্ৰা ফেচিয়েল এনেকুৱা কিছুমান ট্ৰিটমেণ্ট আহি আছে য'ত মানে ৰিজাল্টটো বহুত ভালকৈ হয় এনে ন প্লাষ্ট আগৰ নিচিনা এটা ক'ব পূৰা মডাৰ্ণত পূৰা ট্ৰেণ্ডিঙত থাকিব ট্ৰেণ্ডিঙত যিবিলাক হৈ আছে সেইবিলাকে আমি আনি ত' ইয়াত আপোনালোকে ধুনীয়াকৈ আহিব পাৰে ধুনীয়া ধুনীয়া বস্তু আছে দেখিব পাৰিছে মানে চব টেকন'লজিত কাট কটা হ'ব আৰু যোনটো আগৰ আগতে যোনটো নৰ্মেল কটা আছিল সেইবোৰ নহয় আৰু ইয়াত চব মানে হেয়াৰ ৱাছো কৰি দিব ধুনীয়াকৈ চব আছে ত' আহিব ধুনীয়াকৈ এবাৰ চাই যাবহি কেনেকুৱা আছে কি হয় ত' তেতিয়া তাৰপিছত গম পাব কেনেকুৱা কি হ'ব ইয়াত কেনেকুৱা ভাল হ'বনে বেয়া হ'ব আপোনালোকে নিজে তেতিয়া গম পাব এবাৰ আহিব ইয়াতে এতিয়া দুজন কাষ্টমাৰ এতিয়া বহি আছে এক্সোৱেলি এতিয়া কটা আৰম্ভ হৈ আছে ধুনীয়াকৈ আমাৰ কি বুলি ক'ম এতিয়া পেটুকা মানে লগৰতে আহিছিলে আমি কাটিবৰ কাৰণে তো গোটেইকাল লগৰে হয় পোৱালি পোৱালি আৰু আমাতকৈ এইফালে ৰেডি হৈছে ত' একদম ফাইনেল লুকটো দেখাম ধুনীয়াকৈ ফেচটো একৰ্ডিং মানে ধুনীয়াকৈ মিলাই কাটিব আপোনালোকে আপোনালোকৰ একদম ফাইনেল লুকটো দেখাম কেনেকুৱা হ'ব এতিয়া ফেচটো আপোনালোকে চাই লওক ধুনীয়াকৈ চুলিৰ ফেচটো এতিয়া ধুনীয়াকৈ চাওক বিফ'ৰ এণ্ড আফ্টাৰ আফটাৰ মানে ডিফাৰেঞ্চটো চাব ধুনীয়াকৈ হৈছে ফাইনেল লুক এই একদম মানে আপোনালোকে ক'বলৈ যদি যাবলগীয়া হয় নহয় ইয়াতে এবাৰ ডাইৰেক্ট আহি কিনে ডাইৰেক্ট যাব পাৰিব ঘৰত আৰু গা চা ধুবলৈ যাব দৰকাৰ নাই আৰু ফাইনেল লুকটো চাই লওঁ এবাৰ ফাইনেল লুক ইজাই আছে তেখেতে এটা ভাল হেয়াৰ কাট ভাল এটা ডিজাইন লৈ কিনে মনত আশা লৈ আহিছে আমাৰ হেয়াৰ এণ্ড বিউটি চেলুনখনলৈ ত' আমি দিবলৈ ট্ৰাই কৰিম এয়াৰ ফাৰ্ষ্ট লুক ডিফৰ দা কাট চ' আফটাৰ দা কাট আমি দেখাবলৈ গৈ আছোঁ বেছ লাইনতে থাকিব কাটিংটো এতিয়া সম্পূৰ্ণ হ'ল কেনেকুৱা লাগিছে আপোনালোকে জনাব মই তেখেতক সুধিছোঁ কেনেকুৱা লাগিলে বাৰু কাটিংটো কাটিংটো ভাল লাগিছে আপোনালোকে ইয়াত আহিব পাৰে চাৰ্ভিচটো বহুত বহুতে ভাল আৰু এতিয়া যদি সোনকালে আহে তেনেহ'লে আপোনাৰ কাটিঙৰ লগত হেয়াৰ ৱেচটো এতিয়া বৰ্তমান ফ্ৰী হৈ আছে অফাৰ চলি আছে আহিব পাৰে লগতে মই কৃষ্ণ নিশ্চয় ভাল লাগিছে যদি ভাল লাগিছে আপোনালোকেও আহিব কৃষ্ণয়ো কাটি আছে আহিছে আমাৰ চেলুনখন জনাই কলিজনৰ সমীপতে চাৰ্কুল অফিচৰ খণ্ডতে আছে আহিব বুলি আশা কৰিলোঁ